মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মই ফ্লিপ ক্লাছৰুমলৈ আমন্ত্ৰণ জনাইছোঁ। মই ইতিমধ্যে দশম শ্ৰেণী বিজ্ঞানৰ ৰাসায়নিক বিক্ৰিয়া আৰু সমীকৰণৰ দুটা খণ্ড আলোচনা কৰিছোঁ। আজি তোমালোকৰ লগত মই ৰাসায়নিক বিক্ৰিয়া আৰু সমীকৰণৰ তৃতীয়টো খণ্ড আলোচনা কৰিম। আহাচোন আমি আলোচনা বিষয়লৈ আগবাঢ়ো। ছাত্ৰ ছাত্ৰীসকল, আমি ইতিমধ্যে ৰাসায়নিক বিক্ৰিয়া আৰু সমীকৰণৰ দশম শ্ৰেণী বিজ্ঞানৰ পাঠটোৰ দুটা খণ্ড তোমালোকৰ লগত আলোচনা কৰিছোঁ। প্ৰথমটো খণ্ডত পৰিৱৰ্তন, ৰাসায়নিক বিক্ৰিয়া, ৰাসায়নিক বিক্ৰিয়া বৈশিষ্ট্যসমূহ আমি আলোচনা কৰিছিলোঁ। তাৰ পৰৱৰ্তীটো পাঠত আমি কি কৰিছিলোঁ, ৰাসায়নিক সমীকৰণৰ লগত জড়িত কিছু কথা আমি আলোচনা কৰিছিলোঁ, অৰ্থাৎ ৰাসায়নিক সংকেত কেনেকৈ লিখিব লাগে তাৰ বিষয়ে আমি আলোচনা কৰিছিলোঁ। এতিয়া আমি এই তৃতীয়টো খণ্ডত পাঠটোৰ আমি আলোচ্য কৰিবলগীয়া উপপাঠটো কি হ'ব, ৰাসায়নিক সমীকৰণ লিখন আৰু ৰাসায়নিক সমীকৰণ সমতুল কৰাৰ প্ৰয়োজনীয়তা আমি আলোচনা কৰিম। আহচোন আমি আলোচনাৰ বিষয়লৈ আগবাঢ়ো। ছাত্ৰ ছাত্ৰীসকল, এতিয়া আলোচনাৰ বিষয়বস্তুলৈ যোৱাৰ আগত আমি জানিব লাগিব ৰাসায়নিক সমীকৰণনো কি। ৰাসায়নিক বিক্ৰিয়া এটা প্ৰকাশ কৰিবলৈ যিবোৰ সমীকৰণ লিখা হয় তাক কি বুলি কোৱা হয়, ৰাসায়নিক সমীকৰণ বুলি কোৱা হয়। আমি এটা উদাহৰণ লৈ লৈছোঁ নহয়। উদাহৰণস্বৰূপে কি হ'ল, মেগনেচিয়ামৰ ফিটা এডালত যদি জ্বলাই দিয়া হয় তেতিয়া মেগনেচিয়াম অক্সাইডলৈ পৰিৱৰ্তিত হয়। এই ৰাসায়নিক বিক্ৰিয়াটো আমি সমীকৰণত প্ৰকাশ কৰিলে কেনেধৰণৰ হ'ব, মেগনেচিয়াম প্লাছ অক্সিজেন, তাত কাৰ্চিন ডাইহাইড্ৰেট যেনে কি উৎপন্ন হ'ব, মেগনেচিয়াম অক্সাইড উৎপন্ন হৈছে। যে কাৰ্চিনডালৰ বাঁওফলখিনি কি তেতিয়াহ'লে কি দিছে, মই সেউজীয়া ফল বিক্ৰিয় পদাৰ্থ আৰু কাৰ্চিনডালৰ সুফলখিনি কি হ'ব, তেতিয়াহ'লে বিক্ৰিয়ত পদাৰ্থ। দেখিছেনে ছাত্ৰ ছাত্ৰীসকল, তোমালোকে লক্ষ্য কৰিলে দেখিবা আমি ৰাসায়নিক সমীকৰণৰ বাবে যিটো উদাহৰণ লৈছিলোঁ, ৰাসায়নিক সমীকৰণৰ বুজাবৰ কাৰণে যিটো উদাহৰণ লৈছোঁ, তাত অংশগ্ৰহণ কৰা পদাৰ্থসমূহ বা উৎপাদিত হোৱা পদাৰ্থসমূহক মানে প্ৰকাশ কৰিবৰ কাৰণে কোনো ধৰণৰ ৰাসায়নিক চিহ্ন বা সংকেত ব্যৱহাৰ কৰা হোৱা নাই। তাৰ পৰিৱৰ্তে কি ব্যৱহাৰ কৰিছে, শব্দ ব্যৱহাৰ কৰা হৈছে। এতিয়া ৰাসায়নিক বিক্ৰিয়া এটা এনেকৈ শব্দৰ সহায়ত প্ৰকাশ কৰা এই এনেকুৱা ধৰণৰ সমীকৰণক কি বুলি কোৱা হয়, তেতিয়াহ'লে শব্দ সমীকৰণ বুলি কোৱা হয়। অৰ্থাৎ কোনো এটা ৰাসায়নিক বিক্ৰিয়াৰ সমীকৰণক শব্দৰে প্ৰকাশ কৰিলে তেনে সমীকৰণক কি বুলি কোৱা হয়, তেতিয়াহ'লে শব্দ সমীকৰণ বুলি কোৱা হয়। এই শব্দ সমীকৰণটো কাৰ্চিনডালৰ বাওঁফালে থকাখিনি কি বুলি কোৱা হয়, আমি দেখা দিলোঁ সেউজীয়া চিহ্ন দি পিনি, হয় নহয়, সেউজীয়া ৰং দি পিনি বিক্ৰিয় পদাৰ্থ বুলি কোৱা হয়। সোঁফালে থকাবিলাকো কি কোৱা হয়, বিক্ৰিয়া পদাৰ্থ বুলি কোৱা হয়। এই উল্লেখিত উদাহৰণটোত কি হয়, উল্লেখিত মানে ওপৰত উল্লেখিত উদাহৰণটোত কি হয়, মেগনেচিয়াম আৰু অক্সিজেন কি হ'ব, তেতিয়াহ'লে বিক্ৰিয় পদাৰ্থ, আৰু মেগনেচিয়াম অক্সাইড কি হ'ব, তেতিয়াহ'লে বিক্ৰিয়াজাত পদাৰ্থ। ছাত্ৰ ছাত্ৰীসকল, আজি আলোচনা কৰা পাঠটো আমি গুৰুত্বপূৰ্ণ বিষয়টোলৈ আহিছোঁ, তোমালোকে মন দিবা দেই। এতিয়া আমি ৰাসায়নিক সমীকৰণ এটা কেনেদৰে লিখা হয় বা তাক অতি সংক্ষিপ্ত বা অৰ্থবহ কৰি কেনেকৈ তোলা হয়, তাৰ কিছুমান পদ্ধতিগতভাৱে লিখন কৰা লিখন কাৰ্যটো আমি সম্পন্ন কৰোঁ, তাকে এটা উদাহৰণ লৈ পিনি আমি পৰ্যায়ক্ৰমে তোমালোকৰ লগত মই তোমালোকক আলোচনা কৰিছোঁ। তোমালোকে লক্ষ্য কৰিবা আৰু মন দিলে এই বস্তুটো জানিবা আৰু যিকোনো ধৰণৰ ৰাসায়নিক সমীকৰণ তোমালোকে লিখিব পাৰিবা। আমি এটা উদাহৰণ ল'লোঁ, ধৰি ল'লোঁ ছডিয়ামে পানীৰ লগত বিক্ৰিয়া কৰি কি উৎপন্ন হয়, আমি লৈছোঁ বিক্ৰিয়া লৈছোঁ ছডিয়ামে পানীৰ লগত বিক্ৰিয়া কৰি কি উৎপন্ন হৈছে, ছডিয়াম হাইড্ৰক্সাইড লগতে হাইড্ৰজেন গেছ উৎপন্ন হয়, এই বিক্ৰিয়াটো আমি কি কৰিব লাগে, ৰাসায়নিক সমীকৰণ লিখিব লাগে। তাৰ কাৰণে পোনপ্ৰথমে কি কৰিব লাগিব, এই বিক্ৰিয়াটোত মানে অংশগ্ৰহণ কৰা বিক্ৰিয় পদাৰ্থসমূহ কি কি বিক্ৰিয় পদাৰ্থ আছে, ছডিয়াম মানে এন এ তাৰ চিহ্ন সংকেত চিহ্ন নহয় জানো, আৰু পানীৰ সংকেতটো কি হ'ল, এইচ টু, এইকেইটাখিনি বিক্ৰিয় পদাৰ্থ। তাত উৎপন্ন হৈছে কি হ'ল, ছডিয়াম হাইড্ৰক্সাইড আৰু কি হৈছে, হাইড্ৰজেন, এইখিনি হ'ল বিক্ৰিয়াজাত পদাৰ্থ। এতিয়া ছডিয়াম হাইড্ৰক্সাইডৰ কি হ'ল ৰাসায়নিক চিহ্ন, এন এ অ' এইচ, আৰু কি হ'ব, হাইড্ৰজেনৰ কি হ'ল, এইচ টু। এতিয়া আমি বিক্ৰিয় পদাৰ্থৰ বিক্ৰিয়াজাত পদাৰ্থ কি হ'ল, একেটা হাইতে আমি লিখি ল'লোঁ, ঠিক আছে। ছাত্ৰ ছাত্ৰীসকল, পৰৱৰ্তী পৰ্যায়ত কি কৰিম, এডাল কাৰ্চিনৰ সহায়ত আমি কি কৰিম, বিক্ৰিয়ক আৰু বিক্ৰিয়াজাত পদাৰ্থ পৃথক কৰিম। কেতিয়াবা কাৰ্চিনৰ সলনি কি কৰা হয়, সমান চিহ্ন ব্যৱহাৰ কৰা হয়, ঠিক আছে। এতিয়া আমি লওক উদাহৰণটো হয় বুজিবলৈ যত্ন কৰিছোঁ নহয়, ইয়াত কি কৈছিলোঁ, উদাহৰণ আমি ছডিয়ামে পানীৰ লগত বিক্ৰিয়া কৰি ছডিয়াম হাইড্ৰক্সাইড আৰু হাইড্ৰজেন গেছ উৎপন্ন কৰে। এতিয়া ছডিয়াম অৰ্থাৎ এন এ, আৰু পানী অৰ্থাৎ এইচ টু কি হ'ল, তেতিয়াহ'লে বিক্ৰিয় পদাৰ্থ। আৰু ছডিয়াম হাইড্ৰক্সাইড অৰ্থাৎ কি হ'ল, এন এ অ' এইচ, আৰু হাইড্ৰজেন হাইড্ৰজেন গেছ অৰ্থাৎ কি হ'ল, এইচ টু, কি হ'ল, বিক্ৰিয়াজাত পদাৰ্থ। এতিয়া এন এ আৰু এইচ টুৰ পাছত বা এন এ অ' এইচ আৰু হাইড্ৰজেন এইচ টুৰ আগত কি দিব লাগিব, তেতিয়াহ'লে কাৰ্চিন দিব লাগিব, তেতিয়া আমি বিক্ৰিয়ক আৰু বিক্ৰিয়া পদাৰ্থসমূহ পৃথক কৰিব পাৰিম, ঠিক আছে। পৰৱৰ্তী পৰ্যায়ত কি কৰিব লাগিব, বিক্ৰিয়কবিলাকৰ বিক্ৰিয়ক পদাৰ্থবোৰৰ মাজত যোগচিহ্ন দিব লাগিব আৰু কাৰ্চিন সুফল থকা বিক্ৰিয়া পদাৰ্থবিলাকৰো কি দিব লাগিব, তেতিয়াহ'লে মাজত যোগচিহ্ন দিব লাগিব, অৰ্থাৎ এন এ প্লাছ এইচ টু অ', কাৰ্চিন দি এন এ অ' এইচ প্লাছ এইচ টু। ছাত্ৰ ছাত্ৰীসকল, ৰাসায়নিক বিক্ৰিয়াটো অধিক অৰ্থবহ কৰিবৰ কাৰণে তাত অংশগ্ৰহণ কৰা ৰাসায়নিক পদাৰ্থবিলাকৰ ভৌতিক অৱস্থা আমি লিখিব লাগিব,
যে ভৌতিক অৱস্থাবিলাক কেনেকে ধৰণে লিখা বা বিভিন্ন অৱস্থাবোৰ কেনেধৰণে চিহ্নিত কৰা হয় তাৰ বিষয়ে আলোচনা হয়। পদাৰ্থৰ ৰাসায়নিক বিক্ৰিয়াত অংশগ্ৰহণ কৰা ৰাসায়নিক পদাৰ্থবিলাক কঠিন অৱস্থা নিৰ্দেশ কৰিবলগীয়া হ'ল পদাৰ্থটোৰ সোঁহাতে কাষত কিল বেকেট চিহ্নিবিদ্যা স্মলতাই আছে চিহ্নিত কৰা। এতিয়া তৰল অৱস্থাক বুজাবৰ কাৰণে কি কয় সোঁহাতে যুগত তৰল যুগতো সোঁহাতে কি কয় হেৰি কৰা হয় সৰু বেকেট দি তাক স্মলতা সৰু চিহ্ন স্মলতাৰ এলেৰে চিহ্নিত কৰা হয় বা সূচিত কৰা হয়। একেদৰে গেছীয় অৱস্থাক স্মলতাৰ জিৰে সূচিত কৰা হয় গম পাইছা দেই। আৰু জলীয় অৱস্থাক কি কৰা হয় ৰাসায়নিক সমীকৰণ কি কৰা হয় মানে সোঁহাতে কি কৰা হয় এ কিউ এ কিউ চিহ্নৰ কি কয় নিৰ্দেশ কৰা হয়। আৰু ৰাসায়নিক বিক্ৰিয়াত যদি গেছ উৎপত্তি হয় তাৰ ওপৰ মই তাৰ চিহ্ন এডালো নিৰ্দেশ কৰা হয় দেই। আৰু সেই ৰাসায়নিক বিক্ৰিয়াত যদি অৰ্ধক্ষেপ পৰাটো নিৰ্দেশ কৰিবলগীয়া হয় তেতিয়া কি হ'ল তলমু আৰু কাঁড় চিহ্নৰে কি কয় যৌগটো যিটো অৰ্ধক্ষেপ কৰে তাৰ সোঁকাষে কি কয় ৰাসায়নিক চিহ্ন দি ব্যৱহাৰ কৰা হয় বা চিহ্নিত কৰা হয়। ঠিক আছে ঠিক আছে বাৰু, এই কথাখিনি জানিবলৈ আমি দুটামান উদাহৰণ লৈ লওঁ। উদাহৰণ লৈ পিনি আৰু বিশদভাৱে আমি বুজিব যত্ন কৰিছোঁ নাহা। বাৰু ছাত্ৰ ছাত্ৰীসকল, আমি পাঠটোত এতিয়া তোমালোকৰ কথাটো ৰাসায়নিক সমীকৰণবিলাক কেনেকৈ লিখা হয়, ৰাসায়নিক সমীকৰণৰ ভৌতিক অৱস্থাবিলাক মানে যিবিলাক অৰ্থবহ আৰু সংক্ষিপ্ত কৰিব পাৰি ঠিক তাৰ বিষয়ে আমি আলোচনা কৰিছিলোঁ। আৰু কেইটামান আমি উদাহৰণ লৈ লওঁ, উদাহৰণ এটা গুণগুণ যত্ন কৰিছোঁ। এতিয়া ভৌতিক অৱস্থাবিলাকে ৰাসায়নিক সমীকৰণ এটা কেনেকৈ অৰ্থবহ কৰি তোলে আমি এটা উদাহৰণ ল'লোঁ। প্ৰথমতে হাইড্ৰ'জেন, হাইড্ৰ'জেনে অক্সিজেনৰ লগত বিক্ৰিয়া কৰি কি উৎপন্ন হয় তোমাৰ পানী উৎপন্ন হয় ঠিক আছে। এতিয়া হাইড্ৰ'জেনটো কি হয়, হাইড্ৰ'জেনটো গেছ, হাইড্ৰ'জেন গেছে অক্সিজেন গেছৰ লগত বিক্ৰিয়া কৰি কি কৰে তোমাৰ পানী উৎপন্ন হয়। এতিয়া আমি হাইড্ৰ'জেনৰ কাষতে কি হ'ল ব্ৰেকেট দি পিনি স্মল এটা দি দিছোঁ, এইটো হাইড্ৰ'জেন গেছবিলাক কি কৈছে ই চিহ্নিত কৰিছে। একেদৰে অক্সিজেন গেছ, অক্সিজেন গেছে তোমাৰ বুলিলে তোমাৰ কি হ'ল তোমাৰ কি ক'লে তোমাৰ কি কয় ভৌতিক অৱস্থা মানে হাইড্ৰ'জেন গেছে অক্সিজেনৰ লগত বিক্ৰিয়া কৰি কি কৈছে পানীৰ এইটো হ'ল বাষ্প উৎপন্ন কৰিব আচলতে গম পাইছেনে, বাষ্প উৎপন্ন কৰিব এইটো গেছ হৈ গ'ল ঠিক আছে। এইখিনি ভৌতিক অৱস্থাটোৰ কথাটো হ'ল তোমাৰ চোৱা এই ৰাসায়নিক বিক্ৰিয়াত যেতিয়া ভৌতিক অৱস্থাবিলাক দি দিলোঁ, ভৌতিক অৱস্থাবিলাক দি দিয়াৰ লগে লগে এইটো এটা অৰ্থবহ আৰু সংক্ষিপ্তভাৱে অৰ্থভাৱে অৰ্থপূৰ্ণভাৱে মানে কি হ'ল ৰাসায়নিক সমীকৰণটো কৈছে প্ৰকাশ কৰিছে ঠিক আছে। আৰু এটা মই উদাহৰণ লৈ লওঁ মানে কপাৰ, কপাৰে কি কৈছে কপাৰৰ চিন্থেছিছ, কপাৰ হ'ল কপাৰ কি কৰিলে তোমাৰ অক্সিজেনৰ লগত বিক্ৰিয়া কৰে, অক্সিজেন গেছৰ লগত বিক্ৰিয়া কৰি উৎপন্ন হয়, কপাৰে অক্সিজেন গেছৰ লগত বিক্ৰিয়া কৰি কিন্তু কপাৰ অক্সাইড উৎপন্ন কৰে, কি উৎপন্ন কৰে কপাৰ অক্সাইড। এতিয়া কপাৰটো হ'ল কি হ'ল কঠিন, তাৰ কঠিন অৱস্থাত বুজাবলৈ স্মল আৰু এছ দি দিয়া হ'ব ঠিক আছে। কঠিন কপাৰ কপাৰ গেছ অক্সিজেন দিব বুলি জানো তাকো কি কৰিব এনেকৈ দিব ঠিক আছে। আৰু কপাৰ অক্সাইডটো কি হ'ব তেতিয়াহ'লে কঠিন ঠিক আছে। এতিয়া আমি এতিয়া কথাটো চোৱা এই বিক্ৰিয়া দুইটা বিক্ৰিয়া দেখি দিব চোৱাচোন দুটা দুই ধৰণৰ যেতিয়া ভৌতিক অৱস্থাত দি দিওঁ যেতিয়া তাহাঁতে গম পাইছোঁ অৰ্থবহ হৈছে অধিক অৰ্থবহ হৈ গৈছে আৰু সংক্ষিপ্তভাৱে কি হ'ল ৰাসায়নিক সমীকৰণ আমি দেখা পাব পাৰোঁ। কঠিন কপাৰ কি হ'ল অক্সিজেন গেছৰ লগত বিক্ৰিয়া কৰি কঠিন কপাৰ অক্সাইড কি হ'ল ঠিক আছে। তাতে আৰু এটা আমি লৈ লওঁচোন উদাহৰণ লওঁ, যেনিবা বেৰিয়াম ক্লৰাইড, বেৰিয়াম ক্লৰাইড, বেৰিয়াম ক্লৰাইডে কি কৈছে তোমাৰ সডিয়াম সালফেট, সডিয়াম সালফেটৰ দ্ৰৱৰ লগত কি কৰিলে বিক্ৰিয়া কৰি উৎপন্ন কৰিলে বেৰিয়াম সালফেটৰ কি কৰা অৰ্ধক্ষেপ, বেৰিয়াম সালফেটৰ অৰ্ধক্ষেপ পেলাব হয় নহয় লগতে কি উৎপন্ন কৰিব সডিয়াম ক্লৰাইড, সডিয়াম ক্লৰাইডৰ দ্ৰৱ উৎপন্ন ঠিক আছে। এতিয়া বেৰিয়াম ক্লৰাইডটো হ'ল দ্ৰৱ, জলীয় দ্ৰৱ, বেৰিয়াম ক্লৰাইড জলীয় দ্ৰৱ, জলীয় দ্ৰৱত কি হ'ল চাৰিটা বিষয়ত এ কিউ এ কিউ কি বুজায় মই অধ্যয়ন কৰিছিলোঁ এতিয়া আলোচনা কৰিছিলোঁ আমি যিটোতে আলোচনা কৰিছিলোঁ কি পাইছিলোঁ আৰু জলীয় লগত এ কিউ লিখা হয় তাৰ প্ৰকাশ কৰিবৰ কাৰণে কি কৰা কৰা এ কিউ আৰু সডিয়াম সালফেটৰ হ'ল সডিয়াম সালফেট জলীয় দ্ৰৱ লগত এ কিউ জলীয় দ্ৰৱই কি কৰিলে তেতিয়া ক'ব অৰ্ধক্ষেপ কৰোঁ সডিয়াম সালফেট অৰ্ধক্ষেপ আমি অৰ্ধক্ষেপটো বুজাবৰ কাৰণে কম লোৱা কাৰ্ডিডাল দিয়ে বুলি বুজিলোঁ সেইটো অৰ্ধক্ষেপ বাট অৰ্ধায় চাল এইটো চলি দিলেও হয় কঠিন অৰ্ধক্ষেপটো কম ফালে কৰা চিন্তা দিলে অৰ্ধক্ষেপ বুজাব চলি দিলে অৰ্ধায় বেৰিয়াম চালফেট বুলি বুজাব লগতে চডিয়াম ক্লৰাইডৰ জলীয় দ্ৰৱ উৎপন্ন ঠিক আছে। আৰু এটা আমি লৈ লওঁ তোমাৰ ধৰি লোৱা আছে আমি এটা আমি কিয় চুন হিল, চুন হিলটো আমি চৰি পোৰাচুন, পোৰাচুন সংক্ষেপ কি আছিলে কেলছিয়াম অক্সাইড, কেলছিয়াম অক্সাইডটো কেনেকুৱা ধৰণৰ চলি হয় নহয় আৰু কি কৰিব পানীৰ লগত বিক্ৰিয়া, পানীটো কি অৱস্থা পানীটো হ'ল তৰল তাক বুজাব কি বুজায় এল বুজোৱা ঠিক আছে লগতে কি
ছাত্র ছাত্রী সকল, তোমালোকে এটা কথাটো হল কি মই তোমালোকক রাসায়নিক সমীকরণ কেনেদৰে লিখে বা ভৌতিক অবস্থা ব্যবহার করে কেনেকে রাসায়নিক সমীকরণ তার অর্থবহ করে লিখা হয় এইখানে কথা আলোচনা করলো। ঠিক আছে, তোমালোকে কিমান শিকিলা তাক রিফ্লেকশন করা টাইম শিকিছ। ঠিক আছে, মই দুটা তোমালোকক সমীকরণ লিখব মানে যত্ন করা। ঠিক আছে, প্রথম তো দিছো কি বেরিয়াম ক্লোরাইড আর সোডিয়াম সালফেটর জলীয় দ্রবর মজার বিক্রিয়া ঘটি অদ্রাব্য, অদ্রাব্য হলে কিন্তু কঠিন হব, বুঝছেনে? বেরিয়াম সালফেট আর সোডিয়াম ক্লোরাইড দ্রব প্রস্তুত হয়। ঠিক আছে, পরে যত্ন করা, কাগজ কলম উলিয়াই লওয়া। আর দ্বিতীয় কি হল সোডিয়াম হাইড্রক্সাইডর দ্রব পানিত, পানি দ্রবিত, হ্যাঁ সালফ্রিক এসিডর দ্রব পানিত হব, সেটা বিক্রিয়া করে কি উৎপন্ন করে সোডিয়াম সালফেটর দ্রব আর কি উৎপন্ন করে পানি উৎপন্ন। ঠিক আছে, তোমালোকে করাচন করবো পারিছানে বারো, কেবল যত্ন করা দেই। এটা তোমালোকে চাওয়াচন তোমালোকে লিখা সমীকরণ কেটার মিলিছেনে বারো, যেটা মানে উদাহরণ দিয়েছিল দুটা, প্রথম তো বি এ সি এল টু বেকেট দিছো একুয়াস জলীয় দ্রব বলে কৈছিল, হয় না, প্লাস সোডিয়াম সালফেট একুয়াস কি উৎপন্ন হয়েছে বেরিয়াম সালফেট অদ্রাব্য বলে সলিড কঠিন হব, হয় না, আর সোডিয়াম ক্লোরাইড জলীয় দ্রব এন এ সি এল বেকেট একুয়াস। ঠিক আছে, তারপর সোডিয়াম হাইড্রক্সাইডের জলীয় দ্রব কি হল কি কয় সালফ্রিক এসিডের জলীয় দ্রব বিক্রিয়া করে কি উৎপন্ন করেছিল সোডিয়াম সালফেটর জলীয় দ্রব লগতে কি হয়েছে পানি, পানি তো তরল আছে। এনেকে তোমালোকে লিখিছিলা নে বাৰু? ঠিক আছে, লিখিছিলা, অঁ লিখিছিলা যদি হৈছে নহ'লে আকৌ চেষ্টা কৰিব, কিছুমান আৰু বেলেগ উদাহৰণ লৈ কৰিবলৈ যত্ন কৰিবা। ঠিক আছে, অঁ ঠিক আছে, চোৱাচোন এতিয়া কথাটো কি হ'ল, আমি এই আমি মই বৰ্ডত লিখাকেইটা বা এইকেইটাৰ তুমি লক্ষ্য কৰিলে তোমালোকে দেখিবা ইয়াত কি হ'ল পদাৰ্থবোৰ মৌল পৰমাণু সংখ্যা সমান নহয়, মানে কথাটো বিক্ৰিয়ক আৰু বিক্ৰিয়ক পদাৰ্থ থকা মৌল পৰমাণু সংখ্যা কি হ'ল সমান নহয়, বুজিছে, অসমতুল্য হৈ থাকে। এই এনে সমীকৰণক কি বুলি কোৱা হয় জকা সমীকৰণ বুলি কোৱা হয়, অৰ্থাৎ যি ৰাসায়নিক সমীকৰণত বিক্ৰিয়ক আৰু বিক্ৰিয়ক পদাৰ্থত থকা মৌলৰ পৰমাণু সংখ্যা সমান নহয় বা অসমতুলিত তেনে সমীকৰণক কি বুলি কোৱা হয় তেতিয়াহ'লে জকা সমীকৰণ বুলি কোৱা হয়। ছাত্ৰ ছাত্ৰীসকল, আমি ইতিমধ্যে ৰাসায়নিক সমীকৰণ কেনেদৰে লিখা হয় তাক অৰ্থবহকৈ কেনেকৈ প্ৰকাশ কৰা হয় আৰু তাৰপিছত আমি কি হ'ল ৰাসায়নিক সমীকৰণটোত কথা হল বিক্ৰিয়ক আৰু বিক্ৰিয়ক পদাৰ্থৰ মৌল পৰমাণু সংখ্যা একেনে থাকিলে বা অসমতুলিত হৈ থাকে কি বুলি কোৱা হয় জকা সমীকৰণ যে বোলা হয় তাক আমি গম পালোঁ। এতিয়া ৰাসায়নিক সমীকৰণ এটা কিয় সন্তুলিত বা সমতুলিত কৰিব লাগে বা তাৰ প্ৰয়োজনীয়তো কি তাৰ বিষয়ে আমি আলোচনা কৰিছোঁ নহয়। ভৰৰ নিত্যতা সূত্ৰ অনুসৰি কি হ'ল ৰাসায়নিক বিক্ৰিয়া এটাত ভৰৰ সৃষ্টি বা বিনাশ হ'ব নহয়, অৰ্থাৎ ৰাসায়নিক বিক্ৰিয়া এটাত বিক্ৰিয়ক আৰু বিক্ৰিয়ক পদাৰ্থৰ মৌলবোৰৰ মুঠ ভৰ ভৰৰ সমান হ'ব লাগিব। ভৰৰ নিত্যতা সূত্ৰ মাৰি চলিবলৈ হ'লে ৰাসায়নিক বিক্ৰিয়া এটাত বিক্ৰিয়াটোৰ আগত আৰু পাছত প্ৰতিটো মৌলৰ পৰমাণু সংখ্যা কি থাকিব লাগিব একে থকাটো প্ৰয়োজন। সেইবাবে কি কৰা হয় ৰাসায়নিক বিক্ৰিয়া এটা সমতুল কৰাটো অতি প্ৰয়োজন। কথাটো বুজি পালা নে তোমালোকে? ইয়াৰ এইটো বিষয়ৰ ওপৰত তোমালোকৰ প্ৰশ্ন আহে দেই, তোমালোকে বুজি পালা যদি লিখিব পাৰিব। ছাত্ৰ ছাত্ৰীসকল, আমি ইতিমধ্যে পাঠটোত যিকেইটা বিষয় আমি আলোচনা কৰিম বুলি কৈছিলোঁ এই বিষয়কেইটা আলোচনা কৰিলোঁ। এতিয়া আমি পাঠটোতনো আজি পাঠটোত কি কিকেইটা কথা আলোচনা কৰিলোঁ পুনৰ সংক্ষিপ্তকৈ তোমালোকৰ সহায়ক মই কৈ দিব বিচাৰিছোঁ, তোমালোকে লক্ষ্য কৰিবাচোন। প্ৰথমে আমি আলোচনা কৰিছিলোঁ ৰাসায়নিক বিক্ৰিয়া এটা প্ৰকাশ কৰিবলৈ যি সমীকৰণ লিখা হয় তাক কি বুলি কোৱা হয় তেতিয়াহ'লে ৰাসায়নিক সমীকৰণ বুলি কোৱা হয়। আৰু ৰাসায়নিক সমীকৰণক যদি শব্দৰে প্ৰকাশ কৰে তাক কি বুলি কোৱা হয় শব্দ সমীকৰণ বুলি কোৱা হয়। আৰু ৰাসায়নিক সমীকৰণ এটাত বিক্ৰিয়ক আৰু বিক্ৰিয়ক পদাৰ্থত থকা মৌল পৰমাণু সংখ্যা যদি সমান নহয় বা অসমতুলিত হয় তাক কি বুলি কোৱা হয় জকা সমীকৰণ বুলি কোৱা হয়। আৰু পঢ়িছোঁ আৰু লাষ্টত আমি অধ্যয়ন কৰিছিলোঁ কি ভৰৰ নিত্যতা অনুসৰি কি হ'ল ৰাসায়নিক বিক্ৰিয়া এটাত ভৰৰ সৃষ্টি বা বিনাশ হ'ব নোৱাৰে, অৰ্থাৎ ৰাসায়নিক বিক্ৰিয়ক আৰু বিক্ৰিয়া এটাত বিক্ৰিয়ক আৰু বিক্ৰিয়ক পদাৰ্থৰ মৌলবোৰৰ মুঠ ভৰ কিয় সমান হ'ব লাগিব, হয় নাই? ভৰৰ নিত্যতা সূত্ৰ মানি চলিবলৈ হ'লে ৰাসায়নিক বিক্ৰিয়া এটাত তেতিয়াহ'লে বিক্ৰিয়াটোৰ আগত
আর পাছত প্রতিটি মৌলের পরমাণুকে কি হব লাগে, তাহলে একই হব লাগিব। আর সেইভাবে কি করা হয়, রাসায়নিক বিক্রিয়া ব্যবহার সমতুল করা হয়। এইখানে কথাকে আমি আলোচনা করেছিল, নয় না ছাত্র ছাত্রীসকল? তোমালোকে ইমান সময় পাঠটো চালা, চাই নাকি ইমান বোধগম্যতা অর্জন করে তাকে চাবর কেটামান সর সর প্রশ্ন তোমালোকে লৈ তোমালোকে কৰিবলৈ যত্ন কৰিবা, ঠিক আছে? প্রথম প্রশ্ন কি হল, জকা সমীকরণ বুলিলে কি বোঝা? তারপর মানে দুটা অনেক বিক্রিয়া দিছো, বিক্রিয়া দুটা রাসায়নিক সমীকরণ লিখবলৈ কৈছো। প্রথম তো বিক্রিয়া হল ক্যালসিয়াম কার্বনেট অর্থাৎ চূণশিল, চূণশিলক টপটালে কি হল পুরা চূণ, ক্যালসিয়াম অক্সাইড আর কার্বন ডাই অক্সাইড গ্যাস উৎপন্ন। আর দ্বিতীয় বিক্রিয়া কি কৈছো, লেড নাইট্রেট পাউডার বা লবণক টপটালে কি হল লেড অক্সাইড পাউডার, লগতে নাইট্রোজেন ডাই অক্সাইড গ্যাস আর কি হল অক্সিজেন গ্যাস উৎপন্ন। সেটা অক্সিজেন হয়েছে, অক্সিজেন নয় অক্সিজেন হব লাগবে দেই, অক্সিজেন গ্যাস উৎপন্ন। তার তৃতীয় প্রশ্ন কি হল, রাসায়নিক বিক্রিয়াটা সমতুল করা হয় কিয়? এইখানে কথা আমি পাঠটা আলোচনা করছি, তোমালে যদি মনোযোগে চাই থাকে এই প্রশ্নকিটা নিশ্চয় পাবা, ঠিক আছে? তারপরে যদি পাঠটির বিষয়ে কিনা জটিলতা আছে তোমালে মো ডেসক্রিপশন বক্সত মো হোয়াটসঅ্যাপ নম্বর দিয়া আছে, তাত তোমালে হোয়াটসঅ্যাপ করব পারিবা। লগতে ইয়ার আমার মেইলটো দিয়া আছে তোমালোক, তাত মেইল করব পারিবা। তোমালে ইমান সময় মো ভিডিও পাঠটো চাওয়ার বাবে তোমালোক ধন্যবাদ থাকিল। আর এই পাঠটোর যেখানে রয়েওয়া বিষয়বস্তু আছে পরবর্তী পাঠ আমি সময় মানে আলোচনা করি, ঠিক আছে? আজিলে পাঠটো ইমানতে সামৰণি মাৰিছোঁ, ধন্যবাদ।